ছাত্ৰ-ছাত্ৰীসকল এইটো প্ৰশ্ন আমি যদি চাওঁ কি হ'ব ABCD বৰ্গক্ষেত্ৰৰ AB যদি twice x plus 3 cm আৰু BC যদি twice x minus 5 cm হয় তেন্তে x ৰ মান কিমান হ'ব এনেকুৱা প্ৰশ্ন আগতে অহা দেখা গৈছে যদি আমি এনেকুৱা প্ৰশ্নটা কি কৰিম ইয়াত চোৱা twice x minus 5 BC twice x minus 5 মানে twice x minus 5 আৰু ইফালে প্ৰথমতে আমি এটো লিখিম twice x plus 3 AB twice x plus 3 আৰু BC হৈছে twice x minus 5 এটা চোৱা আমি x ৰ মানটো লাগে গতিকে twice x তো ইফালে ৰাখিলো আৰু এই twice x তো আমি কি কৰিম এইটো সাইডে আনিম সমান চিহ্ন ইফালে আনিলে কি হ'ব প্লাস থাকিলে মাইনাস হ'ব আৰু ইফালে কিমান থাকিল -5 থাকিল আৰু এইটো যদি ইফালে আনিম কিমান হ'ব প্লাস তো -3 হ'ব গতিকে চোৱা twice x ৰ পৰা যে twice x যায় কিমান থাকিব 1x থাকিব মানে -x থাকিব যেটো ডাঙৰ সংখ্যাটো মাইনাস আছে আৰু 5 আৰু 3 যদি আমি যোগ কৰো 5 আৰু -5 আৰু -3 যোগ কৰো তেতিয়া হ'ব -8 পাম গতিকে যেটো -2 ফালে মাইনাস কেনসেল কৰিলে আমি কিমান পাম আমি +8 পাম গতিকে আমি যদি শুদ্ধ উত্তৰটো চাও তেনেহলে কোনটো পাম ইয়াৰে শুদ্ধ উত্তৰটো হ'ব 8 হ'ব ইয়াৰ শুদ্ধ উত্তৰ আমি নেক্সট প্ৰশ্নটো লৈ গৈ তাৰ পিছৰ কোৱেশ্চনটো কি আছে 0.8 টু দি পাৱাৰ কিউব যদি থাকে তেনেহলে আমি তাৰ মানটো কি হ'ব আমাৰ এ অপচন দি আছে বি দি আছে সি দি আছে ডি দি আছে ইয়াৰ ভিতৰত কোনটো হ'ব আমি চাব লাগে আমি কি কৰিম আমি 0.8 কিউব মানে হল তিনিবাৰ আমি 0.8 টো পূৰণ কৰিব লাগে হয় আমি তিনিবাৰ কি কৰিম পূৰণ কৰি দিম এতিয়া চোৱা তোমালোকে আমি যদি শূন্য কিটা বাদ দিও আমি 8 8 গুণ 64 64 8 পূৰণ কৰিলে কিমান পাম 8 4 গুণ 32 2 হাতে গল 3 8 4 গুণ 48 48 এ 3 কিমান হ'ব 49 50 51 হ'ব কিমান হ'ব 512 হ'ব 512 এতিয়া সব পূৰণ কৰাতে আমি কি হল কেইটা সংখ্যাৰ আগত এই 8 সংখ্যাৰ আগত দশমিক দিছো আকৌ ইয়াৰ 8 সংখ্যাৰ আগত দশমিক দিছো ইয়াৰ 8 সংখ্যাৰ আগত দশমিক মানে কেইটা সংখ্যাৰ আগত দশমিক দিছো তিনিটা সংখ্যাৰ আগত দশমিক দিছো গতে এনসাৰটো আমি তিনিটা সংখ্যাৰ আগত দশমিক দিব গতে 0 টো দিলে আমি কিমান পাম 0.512 গতে ইয়াৰ শুদ্ধ উত্তৰ আমি চাও যে সি টো পাম শুদ্ধ উত্তৰ আশা কৰো তোমালোকে বুজি পাইছা এবাৰ নেক্সট প্ৰশ্নটো যে চাও তেতে হলে আমি কি দেখা পাও যে 1 দিয়া আছে তাৰ পিছত 3 দিয়া আছে 5 দিয়া আছে 7 দিয়া আছে 9 দিয়া আছে আৰু কি দিয়া আছে 11 দিয়া আছে তাৰ পিছত আমি 13 দিয়া আছে কে স্কয়াৰ মানটো উলাব লাগে হয়নে গতে আমি কি কৰিম 1 + 3 + 5 + 7 + 9 + 11 + 13 এবারে কিমান পাইছো আমি কে স্কয়াৰ আছে গতে আমি এইগিটা পূৰণ কৰি আমি এক প্ৰশ্নতে চাও 3 1 4 4 এ কিমান হ'ব 13 হ'ব 13 7 20 হ'ব 20 এ আছে 25 হ'ব 25 এ 3 27 যাব 25 এ 3 কিমান হ'ব 28 হ'ব 28 এ 29 হ'ব 29 9 হাতে গল কিমান 2 গল তাৰ পিছত 1 থাকিল 1 আৰু 2 কিমান হল 1 থাকিল 1 1 2 হল এই 2 দি কিমান হ'ব 4 হ'ব 49 হ'ব ইফালে কি থাকিল কে স্কয়াৰ থাকিল আমি সুবিধাৰ কাৰণে আমি ইফালে কে স্কয়াৰটো ৰাখো ইফালে 49 ৰাখে কো সুবিধা নাথাকে হয়নে গলে আমি কেৰ মান লাগে কেৰ হলে কিমান হ'ব 49 যদি আমি কি কৰো কেৰে এটা আমি ইফালে স্কয়াৰটো গলে কি হ'ব ইফালে ৰুট ওভাৰ হৈ যাব হয়নে না আমাক কেৰ মান লাগে গলে কে আমি 49 এটা চাও আমি 7 7 গুণ কিমান হয় 7 7 গুণ 49 হয় না গতিকে আমি ডাইৰেক্ট কি কৰিম 7 হ'ব ইয়াৰ आंसर এই প্ৰশ্নটো যদি চাও আমি কিমান আছে 3/5 আৰু এফালে কিমান আছে আমাৰ প্ৰশ্নবোধক কিমান হ'ব খুজিছে 30% 40% 45% আৰু 60% ইয়াৰ আমি যে आंसरটো চাও কি হ'ব সলিউশন সমাধানটো চাও সমাধান চাও 3/5 ইনটু কিমান হ'ব আমি পার্সেন্ট বুলি কলে 100 হ'ব গতে 5 এৰে 100 কে কেইবাৰ যাব 5 2 গুণ 10 আৰু 0 থাকিল 20 থাকিল অৰ্থাৎ 3 * 20 কিমান হ'ব 3 20 কিমান হ'ব 60 গতিকে যে আমি आंसर চাও কিমান হ'ব যি হ'ব ইয়াৰ শুদ্ধ উত্তৰ আশা কৰো তোমালোকে বুজি পালা তাৰ পিছত যে আমি চাও এটো কিমান দি আছে 6x + 1 / 3 + 1 ইকুয়াল টু কিমান আছে x - 3 / 6 আছে আমাৰ x ৰ মানটো উলিয়াব লাগে হয় না গতিকে প্ৰথমতে আমি কি কৰিম এই সংখ্যাটো এই দুটা সংখ্যা যেটো ইয়াত 3 আছে আৰু এই একটো কি আছে এটা একটা সংখ্যা আছে গতিকে ইহত দুটা আমি লসাগু লম কিমান হ'ব গতিকে 3 আৰু 1 ৰ লসাগু 3 হ'ব হয় নহয় গতিকে 3 3 এবাৰ যাব গতিকে পদ যি আছে নুকা ৰেখা 6x + 1 থাকিল
তাৰপিছত প্লাস আছে 1 দি 3 কেইবাৰ যাব 3 বাৰ যাব লগত 1 টো কি আছে পূৰণ হ'ব আৰু এফালে কিমান থাকিল x - 3 থাকিল ডিভাইড বাই 6 এটা চোৱা আমি 6x আমি 6x থাকিল প্লাস 1 থাকিল আৰু 3 1 গুণ 3 3 1 গুণ 3 আৰু এই একটো দি কিমান হ'ব 4 হ'ব এফালে থাকিল 3 আৰু x - 3 থাকিল ইকুয়াল টু 6 থাকিল এটা তোমালোকে বৰ্গগুণন পদ্ধতি কৰিবা এটো দি এটো কৰিবা আৰু এটো দি এটো কৰিবা ঠিক আছে মানে এটো দি এটো কৰিবা এটা চোৱা আমি কি কৰিম বৰ্গগুণন কৰিলে এটো দি দুইটাকে পূৰণ হ'ব অৰ্থাৎ কি হ'ব 6x + 4 আৰু এটো দি এটো দুইটাকে পূৰণ হ'ব সমান কি থাকিল 3d x - 3 হ'ব তাৰ পিছত কি হ'ব 6 6 গুণ 36 x 6 6 গুণ 24 এফালে কিমান থাকিল 3x থাকিল আৰু 3 3 গুণ 9 থাকিল তাৰ পিছত কি হ'ল এই 36x টো আমি এফালে লিখিলো এই 3x টো আমি এটি সাইডে আনিলো কাৰণ x কিটা আমি এক্সট্ৰা কৰি ললো এফালে -9 আছে আৰু এটো কিমান হ'ব এফালে আইলে -24 হ'ব ঠিক আছে তাৰ পিছত মই এখিনি এফালে লিখি দিছো 36x ৰ পৰা 36 যাই কিমান হ'ব 33x হ'ব আৰু 24 আৰু 9 যদি যোগ কৰো যেটো দুইটা বিয়োগ আছে বিয়োগ থকাৰ কাৰণে মানে আমি যদি 24 টকা আৰু 9 টকা যে ধাৰ আছে গতে কিমান টকা ধাৰ থাকিব 24 মানে 33 টকা ধাৰ থাকিব আৰু 33 হ'ব কাৰ মান লাগে আমি x ৰ মান লাগে এইফালে কিমান আছে 33 আছে আৰু এইফালে কি আছে 33 আছে এটো এইফালে পূৰণ হৈ আছে এইফালে আনিলে কি হ'ব হৰণ হ'ব গতে 33 তে 33 কিবা যাব এবাৰ যাব গতে x হলে কিমান হ'ব -1 আশা কৰো তোমালোকে বুজি পালা ইয়াৰ শুদ্ধ উত্তৰ হ'ব b2 এবাৰ যদি আমি চাও কোৱেশ্চন নম্বৰটো কি হ'ব ইয়াত দিছে 1 স্কয়াৰ + 2 স্কয়াৰ + 2 স্কয়াৰ = 3 স্কয়াৰ 2 স্কয়াৰ + 3 স্কয়াৰ + 6 স্কয়াৰ = 7 স্কয়াৰ 3 স্কয়াৰ + 4 স্কয়াৰ + 2 স্কয়াৰ = 13 স্কয়াৰ তাৰপিছত 3 স্কয়াৰ + 4 স্কয়াৰ + 2 স্কয়াৰ কিমান হ'ব এটো কিমান আছে এটো প্ৰশ্ন কৰিছে 31 স্কয়াৰ হ'ব লাগে ঠিক আছে প্ৰশ্ন মই এবাৰ চাই লৈছো 5 স্কয়াৰ + 6 স্কয়াৰ + এটো ফুল হৈছে এটো কিমান হ'ব 5 স্কয়াৰ + 6 স্কয়াৰ + আৰু এটো হয় 7 স্কয়াৰ নে k স্কয়াৰ এটো k স্কয়াৰ কিমান হ'ব 31 স্কয়াৰ অৱস্থা চাই লৈছো এবাৰ ভুল হ'ব পাৰে 2 3 6 স্কয়াৰ তাৰপিছত হ'ল 3 স্কয়াৰ + 4 স্কয়াৰ + 2 স্কয়াৰ 13 স্কয়াৰ আৰু 5 স্কয়াৰ + 6 স্কয়াৰ + k স্কয়াৰ কত থাকে কে ঠিক আছে বস্তু এই সোয়া 1 স্কয়াৰ + 2 স্কয়াৰ + 2 স্কয়াৰ = 3 স্কয়াৰ 2 + এনেকুৱা কেনেকুৱাকে সিস্টেমত হৈছে আমি চাই লম প্ৰথমটো দি আছে 1 স্কয়াৰ + 2 স্কয়াৰ + 2 স্কয়াৰ মানে এইটো সোয়া আমি কিমান পাইছো 3 স্কয়াৰ পাইছো কেনেকৈ পালো চাম তোমালোকক কৈছো 1 স্কয়াৰ মানে কি 1 দুটা পূৰণ 2 স্কয়াৰ মানে 2 দুটা পূৰণ 2 স্কয়াৰ মানে 2 দুটা পূৰণ 1 1 গুণ 1 2 2 গুণ 4 2 2 গুণ 4 আমি চাও 4 আছে 8 8 1 9 9 আমি কিনকে লিখিব পাৰো 3 পূৰণ 3 অৰ্থাৎ 3 স্কয়াৰ কৰিব পাৰো ঠিক আছে তাৰপিছত 2 নম্বৰটো চাইছো এতিয়া আমি 1 নম্বৰটো চাও এইটো 2 নম্বৰটো কি দিছে 2 স্কয়াৰ + 3 স্কয়াৰ + 6 স্কয়াৰ ইকুয়াল টু কিমান আছে 7 স্কয়াৰ দি আছে আমি 2 স্কয়াৰ মানে কিমান 2 দুটা পূৰণ 3 স্কয়াৰ মানে 3 দুটা পূৰণ + 6 স্কয়াৰ মানে 6 দুটা পূৰণ এতিয়া চোৱা 2 2 গুণ কিমান 4 + 3 3 গুণ কিমান 9 6 6 গুণ কিমান 36 আমি যেতিয়া যোগ কৰি কিমান হ'ব আমি 49 পাম ঠিক আছে 49 আমি কি কৰিব পাৰো 7 7 গুণ 49 গতে কিমান হ'ব 7 স্কয়াৰ তাৰপিছত নেক্সট কি আছে নেক্সট আছে 3 স্কয়াৰ + 4 স্কয়াৰ + 2 স্কয়াৰ ইকুয়াল টু 13 স্কয়াৰ ঠিক আছে এতিয়া আমি কেনেকৈ পালো এটো 3 পূৰণ 3 + 4 পূৰণ 4 + 2 পূৰণ 2 গতে কিমান হ'ব 3 3 গুণ 9 4 4 গুণ 16 তাৰ পিছত 2 2 গুণ 4 এটা আমি যোগ কৰি কিমান হ'ব 16 9 কিমান হ'ব 25 25 4 কিমান হ'ব আমি চাও এবাৰ আকৌ চাই দিছো
প্ৰশ্ন 3 স্কয়াৰ প্ৰশ্নটো মই এবাৰ ভালদৰে চাই দিছো 13 স্কয়াৰ আছে এইখিনি আমি নিলিখিলেও হ'ব এইখিনি আমাৰ এইখিনি হেৰি কৰিব পাৰা তোমালোকে ইয়াৰ পৰা লিখিবা আৰু 5 স্কয়াৰটো লৈ দিয়া হ'ল ঠিক আছে প্ৰশ্ন অলপ গণ্ডগোল আছে গতে আমি এইখিনি এটা কেনে কৰিবাম চাবা গতে আমি গম পালো কি সিস্টেমত কৰি আছো এফালে কিমান আছে 5 স্কয়াৰ মই এখিনি মুছি দিছো আমি মুছি দি কেনে কৰি আছো তাৰপিছত কি কৰিম আমি 5 স্কয়াৰ মানে 5 প্ৰথম প্ৰশ্ন মই লিখি দিছো 5 স্কয়াৰ প্লাস 6 স্কয়াৰ প্লাস k স্কয়াৰ ইকুৱেল টু 31 স্কয়াৰ 5 স্কয়াৰ মানে 5 দুটা পূৰণ 6 স্কয়াৰ মানে 6 দুটা পূৰণ k স্কয়াৰ মানে হল k দুটা পূৰণ মানে k স্কয়াৰ ৰাখিলো 31 স্কয়াৰ মানে কিমান আমি চাম 31 পূৰণ 31 পূৰণ কৰিম 1 1 গুণ 1 1 3 গুণ 3 3 1 গুণ 3 3 3 গুণ 9 কিমান হ'ব 1 থাকিল 3 6 থাকিল 9 থাকিল 9 61 হল এতিয়া সব 5 5 গুণ কিমান 25 6 6 গুণ কিমান 36 এফালে থাকিল k স্কয়াৰ 961 এই দুটা যে আমি যোগ কৰি কিমান পাম 6 আৰু 5 11 3 আৰু 5 7 1 6 থাকিল এফালে কিমান থাকিল k স্কয়াৰ 961 k স্কয়াৰ মান লাগে গতিকে কিমান 961 থাকিল এই 61 টো এফালে লাগি কিমান 61 থাকিল গতিকে 961 ৰ পৰা 61 গলে কিমান থাকিব 900 থাকিব আমি আছে k স্কয়াৰ মান পাইছো এতিয়া আমাক k স্কয়াৰ মান লাগে আমাক কাৰ মান লাগে k ৰ মান লাগে গতিকে কি কৰিম আমি k ৰ মান উলাম k ৰ মান কি উলাম আমি k ইকুৱেল টু ইফালে আহিলে কিমান হ'ব যেটো k স্কয়াৰ টো আমি যেটো ভাৰটো ইফালে আহিলে কি হ'ব বৰ্গমূল হয় না এটা বৰ্গমূল কেনেকৈ কৰিম বৰ্গমূলটো তোমালোকে জানা মই শিকাইছো তোমালোকক প্ৰাইভেট ক্লাছত মই শিকাইছো 9 আমি 0 থাকিলে 2 থাকিলে 4 থাকিলে 6 থাকিলে আমি 8 থাকিলে 2 ৰে হৰণ যায় 2 ৰে আমি 900 কিমান যাব 9 কেবা যাব 2 4 গুণ 8 11 হল 10 হল 2 5 গুণ 10 অৰ্থাৎ আমি যে 900 সমানে ভাগ কৰি দেব 450 পাম আকৌ 2 দি আমি 4 2 বাৰ যাব আকৌ 5 ক 2 গুণ 4 হ'ব আকৌ 10 ক 2 5 গুণ 10 মানে 450 ক 2 ৰে ভাগ কৰি না 225 পাম শেষত 5 ৰে 5 ৰে হৰণ কৰিম 5 5 3 5 6 গুণ 20 ইয়াত 2 ৰে 5 5 গুণ 25 45 বাৰ যাব 5 ৰে 45 ক 5 9 গুণ 45 3 ৰে 3 3 গুণ 9 এটা দুটাকে কমন লবা দুটাতে কমন ললো কি পালো 2 পালো 5 পালো 3 পালো অৰ্থাৎ আমি 2 পূৰণ 5 পূৰণ 3 এটা সোৱা 2 5 গুণ 10 10 3 গুণ 30 গতিকে k ৰ মান কিমান পালো আমি 30 পালো আমি যে आंसर সব না হলে সেইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ আশা কৰো তোমালোকে বুজি পালা মৰমৰ ছাত্ৰছাত্ৰীসকল ভিডিওটো বনাব পাই সঁচাকৈ মই আনন্দিত হৈছো কিয়নো যোৱাবাৰ ছাত্ৰছাত্ৰীৰ এটাই প্ৰশ্ন আছিল যে স্যাৰ এনএমএছৰ বাবে কি বুক পাম বা বুক বিচাৰি হাহাকাৰ লাগিছিল ছাত্ৰছাত্ৰীয়ে বুক বিচাৰি মোক বহুতে এসএমএস কৰিছিল কিন্তু তেওঁলোকক মই তেনেকুৱা সুবিধা কৰি দিব পৰা নাছিল কিন্তু এই বছৰ তোমালোকৰ বাবে একেবাৰে সুবিধা হৈছে যিবিলাক এনএমএছ 2023 ত দিবা তোমালোকৰ বাবে কি কৰা হৈছে এখন ইবুক প্ৰস্তুত কৰা হৈছে এই ইবুকখন যিখন স্ক্ৰিনত দেখা পাইছা এই স্ক্ৰিনত দেখা পাইছা ইবুকখন প্ৰস্তুত কৰা হৈছে এই ইবুকখন এসএটি পেপাৰৰ বাবে এমএটি পেপাৰৰ বাবে মই ইচ্ছা অনুসৰি বুকখন বনোৱা নাই কিয়নো এমএটি পেপাৰখনৰ বাবে তোমালোকে বনালে বহুতে বুজি নাপাব পাৰা আৰু সেইভাবে মই কি কৰিছো যিবিলাকে এসএটি পেপাৰখন কিনিব তেওঁলোকক এমএটি পেপাৰৰ সম্পূৰ্ণ কোৰ্স ভিডিওৰ জৰিয়তে কনসেপ্ট ওয়াৰ্ড বুজাই দিবলৈ চেষ্টা কৰিম আৰু এতিয়া ক্লাস কৰি থকা হৈছে ছাত্ৰছাত্ৰীসকল এসএটি পেপাৰখন কিনাৰ লগে তোমালোকে এটা গ্ৰুপত জয়েন কৰা হ'ব গ্ৰুপটোত তোমালোকে কি কৰিবা বা এমএটি পেপাৰ এসএটি পেপাৰ সম্পূৰ্ণ ডাউট ক্লিয়াৰ কৰা হ'ব কনসেপ্ট ওয়াইজ ভিডিওৰ জৰিয়তে প্ৰাইভেট ক্লাস ওপেন ক্লাস দুইটা জৰিয়তে তোমালোক ক্লিয়াৰ কৰা হ'ব আৰু বৰ্তমান কৰা হৈছে ছাত্ৰছাত্ৰীসকল যিবিলাকে এতিয়ালৈকে জয়েন হোৱা নাই তোমালোকে ক্লাস আগৰ ক্লাসবিলাক নাপাবা নেকি তোমালোকে পাবা তোমালোকৰ ৰেকৰ্ডেড হৈ আছে আৰু সেইবিলাক তোমালোকক দিয়া হ'ব তোমালোকে সেইবিলাক চাব পাৰিবা আগৰ ক্লাসবিলাকো আৰু আগৰ পিডিএফ বিলাকো তোমালোকক দিয়া হ'ব ছাত্ৰছাত্ৰীসকল এই গ্ৰুপত জয়েন হলে তোমালোকে কি কৰিবা একোটাকৈ মক টেষ্ট দিব পাৰিবা মক টেষ্ট মানে তোমালোকে একোটাকৈ পৰীক্ষাৰ কাৰণে হাজু হোৱাৰ বাবে কিমান আগবাঢ়িছে তোমালোকে প্ৰতি ৰবিবাৰে একোটাকৈ পৰীক্ষা দিব পাৰিবা এসএটি আৰু এমএটি দুইখন পেপাৰ ঠিক আছে গতি এনে ধৰণে তোমালোকে আগবাঢ়িব পাৰিবা গতিকে মই তোমালোকক এটোৱে ক'ব বিচাৰিছো যে আৰু কিতাপখন মই
হঠাৎ উৎফুল্লিত হৈছো কাৰণ বহু ছাত্ৰ ছাত্ৰীয়ে এই কিতাপখন লৈছে গ্ৰুপত জইন হৈছে আৰু তেওঁলোকে লাভান্বিত হোৱা বুলি কৈছে ছাত্ৰ ছাত্ৰীসকল তোমালোকে গ্ৰুপটোত জইন কেনেকৈ হ'বা ই বুকখন কেনেকৈ পাবা তোমালোকে স্ক্ৰিনত যিটো নাম্বাৰ আছে হোৱাটছআপ নাম্বাৰ তাত হোৱাটছআপত তোমাৰ নাম দিবা তোমাৰ এড্ৰেছ দিবা তোমাৰ ডিস্ট্ৰিক্টখনৰ নাম লগতে তোমালোকৰ ই বুক বা গ্ৰুপত জইন হোৱা বুলি ক'লে এটা এছএমএছ দিবা হোৱাটছআপত আৰু হোৱাটছআপত দিয়াৰ লগে লগে তোমালোকক এখন স্কেনাৰ দিয়া হ'ব এই স্কেনাৰত মাত্ৰ 69 এটা পেমেন্ট কৰিলে তোমালোকে গ্ৰুপত জইন হ'ব পাৰিবা বাকি ছাত্ৰ ছাত্ৰীসকলে তোমালোকৰ সেই সুবিধাখিনি পাবা গতিকে আজিই তোমালোকে কি কৰা আজিই তোমালোকে হোৱাটছআপ নম্বৰটো স্ক্ৰিনত দেখা হোৱাটছআপ নম্বৰটোত কন্টেক্ট কৰা